নতুন গাড়ি কিনিবলৈ লোৱাৰ পৰত কিমান সপোন থাকে, কিন্তু নতুন গাড়ী কিনি সপোন চুৰমাৰ হ'ল এগৰাকী মহিলা। কাৰণ নতুন গাড়ী কিনি ডিলাৰৰ বৃহৎ প্ৰবঞ্চনাৰ বলি হ'ল এই মহিলাগৰাকী। 19 নৱেম্বৰ মানে বুকিং কৰা গাড়ীখন এইটো নাম্বাৰত আমি বুকিং কৰিছিলোঁ। সেই গাড়ীখন এখন গাড়ী বুলিয়ে আমাক ক'লে, আমি লৈ গুচি গ'লোঁ। লৈ যোৱাৰ পিছত গাড়ীখন ফাৰ্ষ্ট ছাৰ্ভিচিঙৰ কাৰণে আমি লখিমপুৰ ছাৰ্ভিচিং চেণ্টাৰ গ্ৰীণলেণ্ডলৈ লৈ গৈছিলোঁ। গাড়ীখন অলৰেডি জে বি ডিলাৰত এইটো ললিত শৰ্মা মানুহজনৰ নামত 18 আগষ্ট 2023 চনতে জে বি ডিলাৰত অলৰেডি মানে ছাৰ্ভিচিং কমপ্লিট হৈ গ'ল। পুৰণা গাড়ী ধেমাজিৰ এগৰাকী সৰুজনী বুঢ়াগোহাঁই নিজৰ কষ্টৰে উপাৰ্জিত টকাকেইটা সাঁচি সাঁচি সপোনৰ গাড়ীখন কিনিছিল ডিব্ৰুগড়ৰ জে বি ডিলাৰৰ পৰা। বুকিং প্ৰচেছ সম্পূৰ্ণ কৰি নতুন গাড়ী বুলি ডিলাৰটোৰ পৰা কিনা মাৰুতি চুজুকী এক্সপ্ৰেছ লৈ গৈ যেতিয়া ফাৰ্ষ্ট ছাৰ্ভিচিঙৰ বাবে দিলে, তেতিয়াহে হতবাক হৈছিল সৰুজনী। কাৰণ ইতিমধ্যে গাড়ীখনৰ 4টা ছাৰ্ভিচিং সম্পন্ন হৈ গৈছে আৰু গাড়ীখন কোনোবা শৰ্মা উপাধিৰ লোকৰ নামতহে আছে। আৰু ইয়াৰ পিছতে ডিব্ৰুগড়ৰ জে বি ডিলাৰ্ছৰ প্ৰবঞ্চনাৰ কথা চকুলো টুকি কৈ গ'ল ভুক্তভোগী মহিলাগৰাকীয়ে। বৃদ্ধ মা বাবাক মই অকলে চাওঁ। মই ছাৰক বহুত সন্মান কৰি কথা কৈছিলোঁ, ছাৰ মোক আপুনি সেইটো কাম নকৰিব, আপোনালোকে মোক ভাল মই বুকিং কৰি গাড়ীখন দিয়ক। তেওঁ তেতিয়া কৈছে চালাকি দেখুৱাই বোলে পুৰণা গাড়ীখন চলাই পিনি এতিয়া ঘূৰাই দিব আহিলে নহ'ব নহয় বুলি কৈছে তেওঁ। তাৰপিছত তেওঁলোকক মই আই টি আইখন মাৰিলোঁ। ভেহিকল পাৰ্চেছ ডেটটো 16 জুলাই 2022 সেইটোত আপোনালোকে কিবা বুজি পাইছে নহয়। তাৰপিছত মই বুকিং কৰিছোঁ 19 নৱেম্বৰ 2023 গাড়ীখন আগত বিক্ৰী হয়নে পিছত বুকিং হয়? বুকিংটো আগত নিশ্চয় হয়। বুকিংটো হোৱাৰ পিছতেতো গাড়ীখন অবভিয়াছলি বিক্ৰী হয়। গাড়ীখন আগত বিক্ৰী কৰা দেখুৱাইছে তেওঁলোকে আই টি আই ৰিপৰ্টত। এই প্ৰবঞ্চনাৰ বলি হৈ শনিবাৰে ডিব্ৰুগড় আমোলাপট্টি জে বি ডিলাৰত উপস্থিত হৈ বিষয়টো সন্দৰ্ভত ডিলাৰ কৰ্তৃপক্ষক লিখিতভাৱে অৱগত কৰে। কিন্তু ডিলাৰ কৰ্তৃপক্ষই মহিলাগৰাকীক অভব্য আচৰণ কৰাৰ অভিযোগ উত্থাপন কৰিছে সৰুজনী বুঢ়াগোহাঁইসহ লগত অহা মহিলাই। ডিলাৰৰ কৰ্তৃপক্ষই অভিযোগ আৰু বাহনখনক লৈ স্পষ্ট তথ্য প্ৰকাশ কৰিব পৰা নাছিল সংবাদ মাধ্যমৰ আগত। ঘটনাক লৈ জে বি ডিলাৰত এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয়। মই ডিলাৰত ফোন কৰিছোঁ, প্ৰথমতে সৌৰভ পালক ফোন কৰিলোঁ, তাৰপিছত এখেতক ফোন কৰিলোঁ। সৌৰভ পালে ক'লে মেনেজাৰে বোলে মেকিং কৰি পেলাই গাড়ীখন ক'ব বা আনি দিলে, সেইটো সঁচা কথা। কাৰণ মই বোলে এইটো সঁচাকৈ তাৰ পৰা ষ্টকৰ পৰা অহা গাড়ী নহয়, মানে তাৰ পৰা মানে লোডিং কৰি পিনে অহা গাড়ী নহয়, এখন ইয়াত থকা গাড়ীয়ে আপোনাক দিলে। তেতিয়া মই কুৱেশ্যন কৰিছিলোঁ, মই সুধিছিলোঁ নহয় যে এইখন গাড়ী আপোনালোকৰ এতিয়া ষ্টকত আছেনে? তেতিয়া কৈছে ষ্টকত নাই, যদি মোক এমাহ কিয় ৰখাই থৈ দিছিলে। ঘটনাস্থলীত আমোলাপট্টি আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আনহাতে ঘটনা সন্দৰ্ভত গ্ৰাহক সেৱা আদালতত অভিযোগো দাখিল কৰিছে সৰুজনীয়ে। সেইদৰে আমোলাপট্টি আৰক্ষী চকীতো এজাহাৰ দাখিল কৰিছে। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।